কাজিৰঙাত ৰাজহৰ উজান বৃহৎ সাফল্য সদ্য সমাপ্ত পৰ্যটন বৰ্ষত লাভৱান্বিত হৈছে বিভিন্ন ব্যৱসায়ীও। অসম গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ বিগত বৰ্ষবোৰতকৈ পৰ্যটকৰ আগমনৰ সংখ্যা বৃদ্ধি পাইছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন্দ্ৰ শৰ্মাই সংবাদ মাধ্যমক দিয়া তথ্য অনুসৰি সদ্য সমাপ্ত পৰ্যটন বৰ্ষত কাজিৰঙালৈ আগমন ঘটিল মুঠ 3,17,638 গৰাকী পৰ্যটকৰ। ইয়াৰ ভিতৰত বিদেশী পৰ্যটকৰ সংখ্যা আছিল 10,768 গৰাকী। আনহাতে পৰ্যটন বৰ্ষটোত কাজিৰঙাই ৰাজহ হিচাপে লাভ কৰিছে 7,54,15,299 টকা। উল্লেখযোগ্য যে যোৱা বৰ্ষত কাজিৰঙালৈ আগমন ঘটিছিল 2,48,389 গৰাকী পৰ্যটক আৰু ৰাজহ হিচাপে লাভ কৰিছিল 5,36,35,690 টকা। ইয়াৰ লগতে কাজিৰঙাৰ লগত সংগতি ৰাখি গঢ়ি উঠা হোটেল, ৰিজৰ্ট আৰু জীপ চাফাৰীৰ লগত জড়িত ব্যক্তিসকলো লাভান্বিত হোৱা দেখা গৈছে। অৰ্থাৎ অসমৰ পৰ্যটন উদ্যোগটো উন্নতিৰ জখলাত বগাব ধৰিছে বুলি অনুমান কৰিব পাৰি। নিউজ ডেস্ক ৰিপোৰ্ট, টাইম 8।